বিজনে বিধানসভা সমষ্টিৰ ভিত্তিত গ্ৰীষ্মকালীন কৰ্মশালা। অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উদ্যোগত আৰু চিৰাং জিলা প্ৰশাসনৰ সহযোগত প্ৰেৰণা এন জি অ'ৰ তত্বাৱধানত অনুষ্ঠিত হয় এই গ্ৰীষ্মকালীন কৰ্মশালা। বিজনে বিদ্যাপীঠ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সভাকক্ষত অনুষ্ঠিত উক্ত কৰ্মশালাত শিক্ষাৰ্থীৰ মানসিক, বৌদ্ধিক আৰু শাৰীৰিক বিকাশৰ বাবে নাটক, সত্ৰীয়া নৃত্য, লোকনৃত্য, পৰম্পৰাগত নৃত্য, আবৃত্তি আৰু তৰ্ক বিষয়ৰ ওপৰত কৰ্মশালা অনুষ্ঠিত কৰে। বিজনীৰ বিধায়ক অজয় কুমাৰ ৰায়ে ফিটা কাটি শুভ উদ্বোধন কৰা উক্ত কাৰ্যসূচীত বিজনী মহকুমাৰ সহকাৰী আয়ুক্ত অচিন্ত ৰায়, কেইবাগৰাকীও শিক্ষক উপস্থিত থাকে। কৰ্মশালাত ছাত্ৰ ছাত্ৰীসকলে অংশগ্ৰহণ কৰে। ডাঙৰীয়া আৰু আমাৰ অসমৰ বিভাগৰ মন্ত্ৰী বিমল বৰা ডাঙৰীয়া বিশেষকৈ আমাৰ সাংস্কৃতিক জগতখনক এক বিশেষ ৰূপ দিয়াৰ চেষ্টা কৰিছে আৰু আমাৰ চৰকাৰৰ বিশেষ উদ্দেশ্য হৈছে যে আনুষ্ঠানিক শিক্ষাৰ লগে লগে আমাৰ সাংস্কৃতিক শিক্ষা সেইকাৰণে এইবাৰ অসমত এক বিশেষ আমাৰ অসমৰ বাপতি এখন বিহুটিক এক বিশেষ অসম চৰকাৰে দিয়াৰ চেষ্টা কৰিছিলে অসমৰ বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছে আৰু সেইকাৰণে আমাৰ যেনেকৈ কালচাৰেল চেণ্টাৰ অসমত দৰকাৰ আছিলে সেইখিনি নাছিলে সেইকাৰণে আমাৰ মাননীয় মুখ্যমন্ত্ৰী কৰিছিলে আৰু এইবুলি আমাৰ সমষ্টি ৱাইজে বিভিন্ন এন জি অ' বা কালচাৰেল বিভিন্ন যি তেওঁলোকৰ কমিটি আছে সেই কমিটিৰ দ্বাৰাই বা যিসকলে কালচাৰেল লগত জড়িত আছে এইসকল ব্যক্তিৰ লগত আমাৰ কিছু প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছে বিভিন্ন সমষ্টিত দুখনকৈ ঠাইতে এনেকুৱা প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছে যে স্কুলৰ সাংস্কৃতিক জগতখনৰ স্কুলৰ পৰাই ল'ৰা ছোৱালীকেইটা শিক্ষাৰ ক্ষেত্ৰত তেওঁলোকে ধৰি আছে অকল আনুষ্ঠানিক শিক্ষা নহয় সাংস্কৃতিক শিক্ষাও যাতে তেওঁলোকে আগবাঢ়ি আহে তাৰ কাৰণে প্ৰচেষ্টা হাতত লৈছে আজি আমাৰ এন জি অ' প্ৰেৰণা ইয়াতে লিড লৈছে তেওঁলোকে সেই প্ৰেৰণাৰ যোগেদি আজি আমাৰ বিদ্যাপীঠ হায়াৰ ছেকেণ্ডেৰী স্কুলত প্ৰথম আমি মুকলি কৰিছোঁ ইয়াৰ লগতে আমি আৰু এটা চেণ্টাৰ হয়তো দুই এদিনতে আমি কৰিম আমি ভাবোঁ যে এই যে পদক্ষেপ আমাৰ অসম চৰকাৰে এই পদক্ষেপ এটা পজিটিভ দিশলৈ লৈ যাব যেনেকৈ চাওক গৰমৰ বন্ধ এতিয়া স্কুলত আছে আৰু গৰমৰ বন্ধ হোৱাৰ লগে লগে বিশেষকৈ স্কুলীয়া ল'ৰা ছোৱালীসকলে শিক্ষাৰ লগত তেওঁলোকে জড়িত হৈ নাথাকে তেওঁলোকে বিভিন্নভাৱে হয়তো তেওঁলোকে আলহী যায় আৰু নহয়তো নিজৰ এতিয়া মোবাইল ফোন লৈ তেওঁলোকে ঘৰতে মোবাইল ফোন লৈ থকা দেখা পাওঁ আৰু তাৰ কাৰণে আমাৰ স্কুলীয়া ল'ৰা ছোৱালীক আৰু সেইটোৰ ওপৰত যিটো সাংস্কৃতিক জগতখনৰ লগত তেওঁলোকে জড়িত থাকিব তেওঁলোকে হয়তো কোনোবাই গান শিকিব কোনোবাই নাচ শিকিব তেনে ক্ষেত্ৰত তেওঁলোকক মানসিকভাৱে তেওঁলোকে এটা নিজকে তৈৰি কৰি ল'ব পাৰিব আৰু যেতিয়া এজন ছাত্ৰ ছাত্ৰী বা এজন ল'ৰা ছোৱালী গান বা তেওঁলোকে সদায় মাইণ্ডটো ফ্ৰেছ হৈ থাকে কোনো ধৰণৰ তেনেকুৱা বেয়া চিন্তা নাহে বা তেওঁলোকৰ সেই যিটো শিক্ষা সেই শিক্ষাটো আহৰণ কৰি এটা সময় হয়তো আমি আমাৰ কালচাৰৰ ক্ষেত্ৰত তেওঁলোকে আমাৰ এই সমাজকো নেতৃত্ব দিব পাৰিব ঠিক তেনে উদ্দেশ্য আমাৰ চৰকাৰখনক আছে আমি ভাবোঁ যে সকলোৰে সহযোগিতা থাকিব আৰু এই উদ্দেশ্যত আমি